এই ভৱ পুতেক হেল্ল' কইদেক হেল্ল' বুঢ়ী হেল্ল' কইদেক ভৱ পুতেক ভৱ পুতেক আহিলে ৰাতিপুৱাই এফালে চাহ দিছোঁ খাবলৈ এফালে আমাৰ মাল্যবিকা আহিলে চাহ অকণমান দিছোঁ খাবলৈ খুৱাওক ঐ ভৱ পুতেক কি কৈ দে ঐ পাক পাক চাহকণ খাই ল পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ মই এয়া গাটো ধুই থাকোঁতে এহেঁতি আহি পালেহিয়ে পাই বহি আছে মই বোলো ব চাহ অকণমান খাই যাওকে ৰখাই ৰখাই থৈ দিছোঁ এতিয়া সেই জল্দা জল্দিকৈ চাহ অকণমান বনাই পিনি দিছোঁ খাবলৈ শুন আৰু মাক কবি শুনিছা নাই এইফালে চা মাক কবি বৰমাক অৰুণোদয় আঁচনিটো দিব দিবলৈ কৈছে বৰমাই বিস্কুট দি পঠিয়াইছে বুলি দেই যা বিস্কুটকেইখন ঘৰত খাবিগৈ যা অঁ যা এইফালে জিকা আলু কাটি লওঁ চব্জিকেইটা ভাজিখিনি সিজা নিচিনা হৈছেগৈ এতিয়া দি দিওঁ পানী দি দিওঁ একেখনীয়াকৈ বনাইছোঁ আজিও এফালে যাবলৈ ওলাইছোঁ খাই ল'ম ফুলে মাছে জল্দা জল্দি ভাতকেইটা খাই লৈছোঁ দেই ভোট জলকীয়া টেঙা মজা জল্দা জল্দি খাই লওঁ অকণমান দেৰিকৈ লগ পাই আছোঁ আমাৰ এইফালে মনুমাক আহিছে মই আহিছোঁ আৰু লগত আমাৰ পাৰ্টি আহি আছে অলপ আগবাঢ়িলে কিন্তু আমি মানে অকণমান পিছ পৰিলোঁ আৰু ৰাস্তা পূৰা ভিৰ আপোনালোকক দেখুৱাই আছোঁ মুখ্যমন্ত্ৰী মহোদয়ক চাবলৈ আহিলোঁ আজি মুখ্যমন্ত্ৰীক বোলো চাই যাওঁ চেহেৰাটোনো এনেকুৱা ওচৰৰ পৰা সেই বুলি আহিছোঁ আৰু হয়নে আপুনি চাবলৈ মুখ্যমন্ত্ৰীক চাবলৈ আহিছে নেকি ব'লক এতিয়ালৈ মুখ্যমন্ত্ৰীক ভালকৈ চাই লওঁগৈ মুখ্যমন্ত্রী মহোদয় আহি আমার মাজত উপস্থিত হব ইতিমধ্যে বৈরণীর সভা সমাপ্ত করে তেখেত আমার কেতিকিবাড়ি খেলপথার রওনা হয়েছে আর কেই মুহূর্তমানের পাশতে আমার সভার কাম যেহেতু আনুষ্ঠানিকতা আরম্ভ হব গতি সকলকে আমি আসন সমূহ পূরণ করবেন অনুরোধ জানাইছি মুখ্যমন্ত্ৰীক চাবলৈ আহিছোঁ এইফালে আমাৰ দেখিছেনে চিনি পাইছে আৰু এইফালে আৰু এগৰাকী আছে এইফালে মোকৈ দিয়ক মুখ্যমন্ত্ৰীক চাবলৈ আহিছোঁ ইয়াত যিমান মানুহ দেখিছোঁ অকল মানে মহিলাসকলে দেখিছোঁ এই মহিলাহে ভোট দিব নেকি এইবাৰ দেখিছে নাই গোটেই হাউচফুল হৈ মহিলাহে বহি আছে বোলে আসন গ্ৰহণ কৰিবলৈ আহি আছে ইমান দূৰ খোজকাঢ়ি আহিছোঁ নহয় জানিছে নাই আসন গ্ৰহণ কৰিবৰ কাৰণে গোটেই হাউচফুল হৈ গৈছেগৈ তাহত এইফালে পাহৰিব লাগিব অঁ চেকিং চলাইছে বাইদেউসকলে দেই আমাক এইফালে
ইফালে এগৰাকী বাইদেউ ভাগৰি লাগিছে বহি লৈছে অ এইফালে যাব লাগিব এইখন গেট গৰমত এইটো বগৈটো খাই মজা লৈছে নেজানে মানুহ ঢেৰ হৈছো মুখ্যমন্ত্ৰীক চাবলৈ পিছফালে এটি বিশেষ অনুরোধ আমার মুখ্যমন্ত্রী মহোদয় আগমনের বাবে রয়ে আছে স্বাগতম জানাবর বাবে রয়ে আছে মুখ্যমন্ত্রী মহোদয় আগমনের পিছতে আপনাদেরকে মঞ্চর বাঁদিকে থাকা আসন সমূহত গিয়ে আসন গ্রহণ করবার বাবে আমি অনুরোধ জানাই পুলিচ মহোদয় আমাক খেতি খেতি ৰখাইছে দেখিছেনে মামাক চাবলৈ কিমান মানুহ এইবিলাক স্পেচিয়েলকৈ চাবলৈ ৰখি আছে ধৰ চব টিং মাৰি আহি পিনি চাহ খাবলৈ লৈছোঁ হোটেলত সোমাইছোঁ এইগৰাকী একদম মামাৰ লগত ফটো মাৰিবলৈ পাগল ফটো মাৰিব নোৱাৰিলে গুচি আহিলোঁ এইফালে এইগৰাকী বা নহয় বাৰু এইফালে আমাৰ মল্লিকা শেখাৱত এইফালে চুকত বহি আছেগে চাহ দিছে একাপ একাপ খাই লওঁ নাই নে টমেট' চচ নাই এইটোৱে দি খাইছোঁ
বিজেপি সরকার গাখিসা ছটা অনুযায়ী হওয়া পালোহি এতিয়া বাজিছে সাতটাই বাজিলে চাহ অকমান খাই লওঁ আজি ভিডিওটো ইমানতে সামৰো আপোনালোকে চাগে ভাবিছে মানুহগৰাকী ইমান মিটিং গাই ফুৰিছে বুলি সেইদিনাখনো মিটিঙলৈ গৈছে নিৰ্বাচনী আজিও নিৰ্বাচনী মিটিঙলৈ গৈছে নিৰ্বাচনী মিটিঙলৈ এইকাৰণে গ'লোঁ মানে ধৰক এই অকণমান ওলাই গ'লেও মনটো ফ্ৰেছ লাগে মানুহৰ আমি যিহেতু ঘৰৰ ভিতৰতে সোমাই থাকোঁ ন এনি টাইম আৰু সেই ওলাই গ'লোঁ আৰু ইমান মানুহ দেখিলেও ভাল লাগে ৰং বিৰং মানুহ নানান ধৰণৰ মানুহ অকণমান মনটো ফ্ৰেছ হ'বলৈও অকণমান ওলাই মেলি যাব লাগে আৰু তেনেকৈ ওলাই যাবলৈতো আৰু বেলেগ একো নাই সেইবুলিয়ে ওলাই গ'লোঁ আৰু বাই বাই কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন ব্লগত বাই বাই